তাকে মই সুধিছো কোন বিলাক যেনে কিবা এটা ঘটনা সংঘটিত হলে আগতে কোনোবা ফোন কৰি কোনোবা দৌৰ মাৰি ঘৰত গৈ খবৰ দিছে লাগে কিন্তু বৰ্তমান সময়ত হোৱাটছএপত ষ্টেটাছ লগাই দিলে কলে সাফা সবে গমেই পাই গল না কোনোবাই দৌৰি কাৰোবাৰ ঘৰত যাব লগা হৈছে না কোনোবাই কাৰোবাক ফোন কৰিব লগা হৈছে এইটো অৱশ্যে হয় অকণমান চমু চাপি গৈছে সুন্দৰ দৃশ্যবিলাক বৰ্ণনাবিলাক এক্সপিৰিয়েন্সবিলাক সেই নোটবুকত লিখি গৈছিলে সকলোবিলাক লিপিবদ্ধ হৈছিল বহীখনত কিন্তু আজিৰ তাৰিখত যেতিয়াই হোৱাটছএপ ফেচবুক ওলালে মানুহবিলাক ফুৰিব গ'লে নোটবুক নিবলৈ দূৰৰ কথা চবে ফটো মৰাত ব্যস্ত ভিডিঅ' বনোৱাত ব্যস্ত কিজানি ষ্টেটাছ এটি লগাব পাৰোঁ এইটো কিন্তু খালাচ কথা এইটো কিন্তু খালাচ সুন্দৰ বৰ্ণনা এয়া দেখি থকা ঘটনা পিছে গাছ এ মোবাইল ফোনটো থকা লগে ভালে আছিলে কাৰোবাৰ বাৰ্থডে আছিল ফোন কৰি জনাই দিছিলে হেপি বাৰ্থডে কিন্তু আজিকালি সেইটো নাই ফোন কৰিবলৈ দূৰৰ কথা কেৱল হোৱাটছএপত ষ্টেটাছ হেপি বাৰ্থডে হয় হয় দা ভূপাই কিটা ঠিক কথা কৈছ তই এই হোৱাটছএপৰ বস্তুটোৱে ষ্টেটাছৰ বস্তুটোৱে বহুতখিনি সহজ কৰিলে হলেও মানে কিছুমান কিছুমান বস্তু খাই পেলাইছে যে সেইটো সঁচা ৰাইট ছাৰ পিছে আপোনালোকে কি ভাবে কমেনাটি ঘিকিলে বাৰু বাৰু ঠিক আছে দে ৰাঘৱ চিনেমাৰ শেহতীয়া পৰিস্থিতিক লৈ উত্তপ্ত ৰাইজ শংকিত হৈছে ৰাইজ মানে এই যে যতীন বৰা ডাঙৰীয়াই ৰাঘৱ চিনেমা সমালোচনা কৰা সকলৰ ওপৰত ক্ৰাইম ব্ৰাঞ্চত যে গোচৰ দিছিলেগে তাৰ ওপৰত ভিত্তি কৰি যে কিছুমানে সোধপোছ কৰিছে সেই ঘটনাক লৈ তাতে আকৌ তোৰ ভয় খাব লগা হল কি কথা সাংঘাতিক ছাৰ ফোন কৰিলে পুলিচে বোলে আমুক তামুক তামুক আমুক মোক ছাৰ মই যাব লাগে থানালৈ মা কচম ককাই হ'তই
খাতা।